গাইজ, আশা কৰোঁ সকলো ভালে আছে। আজি বহুত দিনৰ মূৰত আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া বনাবলৈ লৈছোঁ লোকেল মুৰ্গী, একদম অসমীয়া ষ্টাইলত, মানে একেবাৰে গোটা মছলা প্ৰয়োগ কৰি, অকণমানো ৰেড চিলি পাউডাৰ বা বেলেগ একো মছলা মই নিদিওঁ। দেখিছে মই কি কি মছলা দিছোঁ? জিৰা, ধনিয়া আৰু লগতে জালুক দিছোঁ। আৰু এইখিনি অকণমান পেন এখনত গৰম কৰি ল'ম। আৰু দুটা কেঁচা জলকীয়াও মই এড কৰি দিছোঁ। কেঁচা মানে ৰঙা যোনটো জলকীয়া, পকা জলকীয়াটো, সেইটো এড কৰিছোঁ। এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিম এইখিনি। তাৰপিছত আমি এইখিনি পেষ্ট বনাই ল'ম। অকণমান মই পিঁয়াজো দিছোঁ পেষ্টৰ লগত, গোটেইখিনি একেলগে আমি পেষ্ট বনাই ল'ম। মিক্সিত মিহিকৈ পেষ্টটো বনাব। পেষ্টটো বনোৱাৰ পিছত আমি এখন কেৰাহী লৈছোঁ, গেছত তুলি লৈছোঁ। আৰু ইয়াতে মিঠাতেল এড কৰি দিম, যিমানটো লাগে আৰু ভাজিবলৈ, সিমানটো মানে মাংসত যিমানটো লাগে। এতিয়া তেলখিনি গৰম হ'বলৈ দিম। ইয়াতে গোটা মছলা দি দিম, ইলাইচি, অকণমান জিৰা আৰু লগতে তেজপাত দিছোঁ আৰু লং অকণমান দিছোঁ। আৰু তাৰপিছত আমি ইয়াতে অকণ ফুটি যোৱাৰ পিছত পিঁয়াজখিনি এড কৰি দিছোঁ। পিঁয়াজখিনি এতিয়া গ'ল্ডেন কালাৰ হোৱালৈকে ভাজি ল'ম। আৰু তাৰপিছত যেতিয়া গ'ল্ডেন কালাৰ হ'ব, তেতিয়া আমি ইয়াতে আদা নহৰু খুন্দি থৈছোঁ, মই সেয়া এড কৰি দিছোঁ। অকণমান সৰহকৈ দিছোঁ মই আদা নহৰু। আৰু মই আধা কিলোতকৈ অকণ বেছি আছে চিকেন, আপোনালোকে যিমানটো দিয়ে তাৰ হিচাপত মছলাখিনি মিলাই ল'ব। আৰু এতিয়া যিখিনি পেষ্ট বনাই ৰাখিছিলোঁ মছলা, সেইখিনি মই এড কৰি দিছোঁ ইয়াতে। আৰু এইখিনিও ধুনীয়াকৈ একদম তেল বাহিৰলৈ ওলাই নোযোৱালৈকে ধুনীয়াকৈ ভাজি ল'ম, লৰাই লৰাই ধুনীয়াকৈ ভাজি ল'ম। আৰু যিখিনি মিক্সি বাতিটোত আছিলে আমাৰ, যিখিনি লাগি আছিলে, সেইখিনিও আমি এটা বিলাহীৰ লগত, সৰু চাইজৰ বিলাহীৰ লগত এয়া পেষ্ট বনাই ল'ম। আৰু সেইখিনিও আমাৰ ধুনীয়াকৈ তেল ওলোৱালৈকে ভাজ খাই আছে। আৰু যেতিয়া ধুনীয়াকৈ তেল ওলাই গ'ল, ইয়াতে আমি এতিয়া অকণমান হালধি পাউডাৰ, অকণমান নিমখ এড কৰি দিম, যিমানটো লাগে পৰিমাণৰ সিমানটো। আৰু ভালদৰে মিলাই ল'ম আৰু অকণমান 10 ছেকেণ্ডমান লৰাই ল'ম। আৰু এইখিনি ধুনীয়াকৈ লৰাই লোৱাৰ পিছত এতিয়া আমি চিকেনখিনি ইয়াতে এড কৰি দিম। ইয়াতে আমি কোনো ধৰণৰ ৰেড চিলি পাউডাৰ বা বেলেগ একো মছলা ব্যৱহাৰ নকৰোঁ। যিখিনি মছলা আমি দিছোঁ সেইখিনিয়ে দিম আৰু বেলেগ একো নিদিওঁ। আৰু ভালদৰে এইখিনি মিলাই ল'ম চিকেনখিনি। তাৰপিছত ভালদৰে মিলোৱাৰ পিছত এতিয়া যিখিনি পেষ্ট বনাই ৰাখিছিলোঁ বিলাহী, সেইখিনিও এড কৰি দিছোঁ। আৰু ভালদৰে মিলাই ল'ম, ঢাকোনখন লগাই লগাই ভাজি ল'ম ভালদৰে, যেতিয়ালৈকে ধুনীয়াকৈ পানী ওলাই তেল ওলাই নাযায়। অকণ মই পানীও এড কৰি দিছোঁ ইয়াতে, অকণমান মানে যিখিনি মিক্সি বাতিটো লাগি আছিলে সেইখিনি আওখালি পেলাই পানী এড কৰি দিছোঁ। এতিয়া আমি আলু এড কৰি দিছোঁ ইয়াতে, তেতিয়া ঢাকোন লগাই লগাই ভাজি থাকিম। আৰু তাৰ মাজতে মোৰ গেছটো শেষ হৈ গ'ল, আমি ঘৰতে আছোঁ যিহেতুকে। ই আছিলে ঘৰত, আজি মাহঁত নাই, ওলাই গৈছে, ই লগাই দিলে গেছটো। তাৰপিছত আকৌ আমি এইখিনি ভাজি থাকিম। আৰু ইয়াৰ ভাজি ভাজি মোৰ হৈ গ'ল, তেল ওলাই গ'ল ধুনীয়াকৈ, দেখিছেই। তেল ওলোৱাৰ পিছত আমি অকণমান লৰাই ল'ম। আৰু ইয়াতে দি দিম কাটি ৰখা পিঁয়াজ, আধা ফালমান মই পিঁয়াজ কাটি ৰাখিছিলোঁ, জলকীয়া, কেঁচা জলকীয়া আৰু মটৰ আছিলে মোৰ ওচৰত, মটৰো মই এড কৰি দিছোঁ। এনেকৈ পিঁয়াজ দিলে অকণ মিঠা মিঠা টেষ্ট এটা আহে, খাবলৈ বহুত বেছি টেষ্টি হয়, যদি খোৱা নাই এনেকৈ খাই চাব। আৰু মটৰ দিলেও মিঠা মিঠা মানে হেৰি এটা টেষ্ট এটা আহে, ভাল লাগে খাবলৈ। আৰু এতিয়া গোটেইখিনি মিলাই লোৱাৰ পিছত কুহুমীয়া গৰম পানী ইয়াতে এড কৰি দিছোঁ। এতিয়া ঢাকোনখন লগাই যিমান টাইম সিজিবলৈ লাগে সিমান টাইম গেছটো কমাই ল'ম আৰু ঢাকোনখন লগাই ল'ম, তেনেকৈ সিজাম। আৰু তাৰপিছত মোৰ এইখিনি ৰেডি হৈ যাব। আপোনালোকে যিমানটো জুলীয়া কৰিব বিচাৰে তাৰ হিচাপত ৰাখিলেই হয়, মই অকণমান জোলটো কমকৈ ৰাখিম। এতিয়া এয়া মোৰ হৈয়ে গৈছে প্ৰায়। আৰু দেখিছেই কালাৰটো, দেখি গম পাইছে নিশ্চয়, একো নিদিয়াকৈ বহুত টেষ্টি হয়, এনেকৈ বনাই খাই চাব। আৰু আমাৰ খানা ইয়াৰ ৰেডি হৈ গ'ল। খানা চানা খোৱাৰ পিছত আমি ভিডিঅ' চং কৰিবলৈ আজি একেবাৰে মন নগ'লে, আবেলি সময়ত ওলাই গৈছিলোঁ। আৰু এয়া যোনটো দেখিছেনে, আৰু মাৰ লগত বজাৰ কৰিব গৈছিলোঁ, আমি গোটেইখিনি ওলাই গৈছিলোঁ। অকণ বজাৰ কৰি আহিলোঁ, আয়ুকো ফুৰাই আনিলোঁ, লগতে একাপ চাহ নাখালে ভাল নালাগে। আবেলি বাহিৰত আমি ওলাই গ'লে সাধাৰণতে চাহ কফি কিবা এটা খোৱা হয়ে। আৰু এই ভিডিঅ'টো কেতিয়াই কৰিছিলোঁ মই গম নাপাওঁ, কেতিয়া কৰিছিলোঁ মই একেবাৰে মনত নাই। একচুৱেলি আছিলে মোৰ ওচৰত, ৰেচিপিটো থাকি যাব, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা থাকিলে আপোনালোকে ভাল পালে বুলি, ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আকৌ লগ পাম নতুন নতুন ভিডিঅ' সৈতে, তেতিয়ালৈকে সকলো সুস্থ থাকক, সুখী থাকক তাৰ কামনাৰে। বাই। আৰু আজি ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰণি মাৰোঁ, চব ভইচ অভাৰতে ক'লোঁ। ঠিক আছে তেনেহ'লে, বাই বাই।